কিমান দিনত এইটো সাজি উলিয়াইছিল? তামোল ললে ধুনীয়াকে পান দিলা নাই? চব নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছো জীৱনৰ ৰং ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'লৈ। আৰু মই বৰ্তমান আজি আপোনালোকক দেখাবলৈ লৈ আহিছো এটা তেল ডিপু। আৰু এই তেল ডিপুটো হৈছে অসমৰ একমাত্ৰ ব্যতিক্ৰমী তেল ডিপু। আৰু এই তেল ডিপুটোত বিশেষকৈ সঁচা অৰ্থত অসমীয়াগিৰি দেখা যায়। আৰু এই তেল ডিপুটোৰ নাম হৈছে স্বৰ্ণ আছাম। আৰু এনেধৰণে এতিয়া ভিতৰলৈ প্ৰৱেশ কৰিম। স্বৰ্ণ আছামৰ প্ৰথমতে মই কৰ্মচাৰীবৃন্দসকলক দেখাই দিছোঁ। এইফালে চক, খুব সুন্দৰকৈ পৰিৱেশটো দেখাইছোঁ। দুইগৰাকী একদম সাজু হৈ গ'ল, এগৰাকীয়ে হাতত বঁটা লৈছে তামোল পাণ দিবৰ কাৰণে, আৰু এগৰাকীয়ে পেট্ৰল ভৰাব। খুব সুন্দৰকৈ চাবা, কিমান লাগিব দাদা তেল? 510। অঁ বাইদেউ, যুৱতীসকলে এনেধৰণে পেট্ৰল ডিপুত কাম কৰিছে, কেনেকুৱা লাগিছে দেখি? ভাল দেখা লোৱাকেইটা কেনেকুৱা পাইছা? পেট্ৰল ডিপুত ইমান ধুনীয়াকৈ যুৱতীসকলে পেট্ৰল দিছে, লাষ্টৰ ভাল লাগিছে? দিছে, খাওঁ আকৌ তামোলখন। এতিয়া আমি গোটেই তিনিজনী লগত অলপ অলপ কথা পাতিম, লাজ কৰিবা নেকি? নকৰা, ধুনীয়াকৈ চিনাই কৰাই দিম। প্ৰথমতে ইয়েলৈ আহিছো, তোমাৰ নামটো কোৱা। নমস্কাৰ, মোৰ নাম শ্ৰী বুলুমণি ফুকন। আৰু তোমাৰ? নমস্কাৰ, মোৰ নাম শ্ৰীমতী মাচি বৰুৱা। আৰু আমাৰ এই নামটো সুধি লওঁ, ব্যস্ত আছে বাৰু তথাপি। নমস্কাৰ, মোৰ নাম শ্ৰীমতী সুমন ফুকন। সুমন ফুকন, এতিয়া প্ৰথমতে আমি এই পৰা জানিবলৈ চেষ্টা কৰিম, বিশেষকৈ কিয় মন মেলিলা ডিপুত বিশেষকৈ কৰ্ম কৰিবলৈ? ডিপু বুলি নহয়, মানুহে নিজকে জীয়াই থাকিবলৈ স্বাৱলম্বী হ'বই লাগিব। ডিপু বুলি নহয়, যিকোনো কাম কৰিবই লাগিব। আমি অসমীয়া যেতিয়া নিজে স্বাৱলম্বী হ'বলৈ হ'লে কোনো কামতে লাজ কৰিব নালাগিব। আৰু আমাৰ এই হৈছিলে আমাৰ জীৱনৰ ৰঙৰ পৰিয়াল ভিডিঅ' চাই। আৰু এই হয় জীৱনৰ ৰঙৰ পৰিয়ালে হয়, খালি এই জীৱনৰ ৰঙৰ পৰিয়াল নহয়, আজিৰ পৰা হ'বা, ঠিক আছে? ভিডিঅ' চাব লাগিব। এতিয়া তোমাৰ পৰা জানিম, কোৱা কেনেকৈ মন মেলিলা বা কেনেকৈ মন গ'ল ইয়াতে এইটো কৰ্ম কৰিম, তেল ডিপুত আহিবা বা অন্যান্য কৰিব পাৰিলা তুমি, কিন্তু কেনেকৈ ভাল লাগিছে সকলোৱে ঘৰৰ দিনা চব খুব সুন্দৰ। কিমান দিন হ'ল? মোৰ বেছি দিন নাই হোৱা, এমাহ দহ দিন হ'ল। আৰু তোমাৰ কিমান দিন হ'ল? মই মাৰ্চৰ 12 তাৰিখৰ পৰা সুজন হৈছোঁ, আৰু 18 তাৰিখৰ পৰা তেল দিয়া হৈছে। হয়, মই প্ৰথমৰ পৰা আছোঁ একদম, মানে মেইন তেনেহ'লে ন মেইন চবতে আছোঁ। আৰু এইফালে আমাৰ লেঙেৰি এজন আছে দেই, যুৱক, নামটো আছিল পংকজ। পংকজ খুব সুন্দৰকৈ ব্যস্ত আছিলে। আচলতে এই পেট্ৰল ডিপুটোত বিশেষকৈ যিমানখিনি কৰ্মচাৰী আছে আটাইখিনি অসমীয়া, মই ভুল কৈছোঁ নেকি? নাই, মানে সকলো অসমীয়া, অসমীয়া একদম, কৰ্মচাৰী অসমীয়া হয়, একদম সুন্দৰ। ককাইটো কেনেকুৱা লাগিছে? ছোৱালীসকলে ইমান ধুনীয়াকৈ কৰ্ম কৰিছে, ভাল লাগিছে? তামোল খালে নাই? আমি অকণমান দুআষাৰ জানিবলৈ চেষ্টা কৰিম। অসমৰ একমাত্ৰ ব্যতিক্ৰম তেল ডিপু য'ত মহিলাই কৰ্ম কৰিছে আৰু মহিলাই তেল দিছে, ইমান ধুনীয়াকৈ মেখেলা চাদৰ পিন্ধি আছে, তাতে তামোল দিছে, শুশ্ৰূষা কৰিছে, কেনেকুৱা পাইছে? ভাল পাইছে? আপোনালোকে কেনেকুৱা পাইছে? অসমীয়া যিটো আমাৰ পৰম্পৰা, আমি আলহী গ'লে তামোল এখন দি শুশ্ৰূষা কৰোঁ, সেই নিয়মটো কৰিছে, কেনেকুৱা পাইছে? ভাল পাইছে? মই নামুই লওঁ দেই, আপুনিতো সদায় দেখিয়ে থাকে, ভাল। নামটো ভাল কৈছিলে, সুমন, হয় নাই? সুমন, সুমন বিশেষকৈ ইয়াত ব্যতিক্ৰম বুলি মই এইকাৰণে ক'ব বিচাৰিম, সুমনে এতিয়া বৰ্তমান পঢ়িও আছে। কোন চেমৰ আছিলে তুমি? ষাণমাসিক। আৰু কোন কলেজ? পঢ়া শুনাৰ মানে কলেজলৈ যোৱা টাইমটো কেনেকৈ মেনেজ কৰা? হয়, যিসকল অসমীয়া যুৱক যুৱতী আছে, বিশেষকৈ মই দেখোঁ যে কি আমাৰ পেট্ৰল ডিপুতে হওক বা চাহ দিবলৈ হওক বা চাহ মানে চাহৰ দোকান সৰুকৈ খুলিবলৈ হওক বা মাছ কাটিবলৈ প্ৰায় আমি লাজ কৰা দেখোঁ। কিন্তু আজি এই পেট্ৰল ডিপুটোত তোমালোকে মানে বিশেষকৈ প্ৰেৰণা অন্য এক নাম হৈ পৰিছা, বিশেষকৈ তোমালোক তিনিজনী যুৱতী। আৰু তোমালোকক দেখি অন্যান্য যুৱক যুৱতীসকলেও এনেধৰণে আৰু কৰ্ম কৰিবলৈ আগবাঢ়ি আহিব, তো তেওঁলোকলৈ তুমি কি ক'ব বিচাৰিবা? যিসকলে এইবিলাক কামত মানে বিশেষকৈ মন নেমেলে, মোৰ লাজ লাগিব, কোনোবাই কিবা ক'ব নেকি, বেয়া ব্যৱহাৰ কৰিব নেকি, এনেকুৱা বহুত থাকে, কি ক'ব বিচাৰিবা তেওঁলোকলৈ? এটাই ক'ম, মানে আমি স্বাৱলম্বী হ'ব লাগিব, কেৱল যে আমি বা দেউতাৰ ওপৰতে নিৰ্ভৰ কৰি কিবা এটা কৰিব লাগিব। আমি মই বিশেষকৈ ইয়াত জইন হোৱাৰ এটাই প্ৰধান উদ্দেশ্য হ'ল, কাৰণ আমি কিবা এটা বস্তু ল'বলৈ হ'লে, কিনিবলৈ হ'লে অকল মা দেউতাৰ ওপৰত সদায় দেউতা দিয়কচোন, মা দিয়কচোন, সেইটো কাৰণে ভাবিলোঁ যে যদিও পঢ়িম, নিজে কিবা এটা কৰি পঢ়িম, সেইটোৱেই। খুব সুন্দৰ, আৰু তেওঁলোকৰ আদৰ্শৰে আৰু যুৱক যুৱতীসকল এনেধৰণে কৰ্ম কৰিবলৈ ওলাই আহক। এটাই
মা দেউতার উপরতে ভরসা নকরি সকলে কিবা এটা করক আর আগবাই যাক, কারণ সদায় তো মা দেউতাই আমার খুব সুন্দর ভাল লাগিল আগবাড়ি যা তাকে আশা করছি আমি আক লগ পাম। আর এটা আমি বিশেষকে আহিলে স্যার আহিলে নাই আর এফালে আমার কর্মচারী সকল দেখা দিছো আপনার ভাল নাম তো আর আপনার ও স্যার আৰু মই বিশেষকে যিটো তেল ডিপুত বৰ্তমান আছোহি আমাৰ খোৱাঙৰ হয়, আপোনালোকে মৰাণৰ পৰা আহিলে প্ৰায় 10 কিলোমিটাৰমান হ'ব নেকি, ইয়ালে 10 কিলোমিটাৰ হ'ব, ডিব্ৰুগড় পৰা আহিলে প্ৰায় 21-22 কিলোমিটাৰ হ'ব সুন্দৰ। আৰু স্বৰ্ণ আছামৰ সত্ৰাধিকাৰ ককাইদেউ মোৰ কাষত আছে, বিশেষকে আমি ককাইদেউ গৈ গৈ কথা পাতিব পাৰিমনে? আহক আপোনালোকে আমি যেতিয়া মানুহৰ ঘৰলৈ যাওঁ আমাক তামোল পাণ বা চাহ একাপে আমাক শুশ্ৰূষা কৰে, আৰু এই শুশ্ৰূষাৰ নিয়মটো আপুনি ইমান ধুনীয়াকৈ ইয়াত বিশেষকে ইয়াত দাঙি ধৰিছে, আৰু তাৰ লগতে অসমীয়া সাজপাৰ পৰিধান কৰি তেলত ডিপুত বিশেষকে তেল দিছে, ইমান এটা সুন্দৰ প্ৰয়াস আপোনাৰ কেনেকৈ মনলৈ আহিল? নাই, এই আমি বিহু সময়ত গামোচা চুৰিয়া পিন্ধি আমি তেল দিছোঁ। হয়, সিহঁতে যে আমি ক'লে বুলিয়ে আমি যে এটা ইউনিফৰ্ম পিন্ধিয়ে যে আমি নিজৰ কৃষ্টি হেৰুৱাই দিম সেইটো আমি হ'ব নালাগে বুলি ভাবোঁ। হয়, আৰু দেখোঁ তামোল পাণৰ পৰিসৰটো কমি গৈছে, পাণ বুলি কৈ চুপাৰিত ৰখোৱা বিভিন্ন ধৰণৰ বস্তু দিয়ে, আমাৰ যে তামোল নিজৰ এটা সম্পত্তি, এই তামোলৰ যে এখন বজাৰ আছে, এই কথাটোৱে ইয়াৰ পৰা মানুহখিনিয়ে শিকিবলৈ আৰম্ভ কৰিব, সেই কথাটো মনলৈ আহে। হয়, আৰু আমি অসমীয়া হিচাপে তামোলখনেই প্ৰথম চাচোঁ, আমাৰ ইয়াত ইমানখিনি পেট্ৰল পাম্পৰ ভিতৰত স্বৰ্ণ আছামটো মানুহে বিচাৰ কৰিছে, গতিকে আমি প্ৰথম তামোলখন দি আমি নিজে আচলতে সুখী অনুভৱ কৰোঁ, আৰু ব্যৱসায়ৰ কথাটো থাকে, বাকী তেল ল'ব, কিন্তু আমি তামোলখন লাভ লোকচানৰ কথা নাভাবোঁ, তামোলখন আগবঢ়াবলৈ যত্ন কৰোঁ। আৰু আপুনি এই মূৰ্তিটো চাইছেনে? মূৰ্তিটো আমি আৰু এটা মূৰ্তি মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ, এফালে দেখিব পাৰিছোঁ এই মূৰ্তিটো মানে শিল্পীসকল কোৰ আছিল, তেওঁ ৰবীন বৰ বুলি কয়, পেইণ্টাৰ ৰবীন বৰ, তেওঁ আচলতে ভাৰতৰ এজন বৰ উল্লেখনীয় স্পীড পেইণ্টাৰ, সোনকালে এখন ছবি আঁকে, মঞ্চটো তেওঁ ছবিয়ে যে মঞ্চত লগে লগে কাম কৰিব পাৰে এনেকুৱা ধৰণৰ কিছুমান কনচেপ্ট তেওঁৰ পৰা আহিছে বুলি ক'ব পাৰি। ইয়াত আমি দেখুওৱা হৈছে দুটা যুগলবন্দী, আমি আদম আৰু ইভ বুলি ধৰা হৈছে, আৰু চকুৰ পৰা দুইফালে দেখিব পুৰুষ আৰু মহিলা, চকুৰ পৰা কিছুমান পতা ওলাই গৈছে, সেই চকু পাতিকেইটাত আমি সেই চাদকখনত পৃথিৱীত যিমান ধৰ্ম আছে সেই ধৰ্ম আটাইবোৰ ধৰ্মৰ চিম্বল তাত ৰখা হৈছে, এই ধৰ্মবোৰে যে আমাক চকুৰ পৰা পিছত আহে কিন্তু আমি দুইজনে যে সাবতি সাবতি কৰি থাকোঁ এই কথাটো প্ৰকাশ কৰিবলৈ ইয়াত যত্ন কৰা। সুমন ফুকন আৰু এইফালে সুমন ফুকনৰ দেউতাক দেখিছে, দেউতাকে বিশেষকে মানে ছোৱালীজনী খবৰ ল'ব আহিছিলে নে কি কাৰণত আহিছিলে? মই ডিব্ৰুগড়লৈ যাবলৈ এই কাৰণেই বাৰু, এই কাৰণে। আপুনি কেনেকুৱা পাইছে? তাই নিজে কৰ্ম কৰিছে, পঢ়া শুনাৰ ক্ষেত্ৰতো আগবাঢ়ি গৈছে, এইটো নিজৰ আগ্ৰহ হয়, মই পঢ়িমো, মই কিবা এটা কৰি থাকোঁ, তেতিয়া তুমি বোলো নিজৰ হেৰিটো নিজে উলিয়াই দিবা তেতিয়াহ'লে। আৰু আমাৰ এইফালে ডেকা ল'ৰা নে কিজন, ক'ৰ পৰা আহিছা, কেনেকুৱা পাইছা? প্ৰায় মানে ইয়াৰ পৰা মই এইটোৱে ক'ব বিচাৰিম, আচলতে তেল ডিপু বহু দেখিছোঁ, এইটো মই কৈছোঁ অসমৰ একমাত্ৰ ব্যতিক্ৰম তেল ডিপু, আৰু এই তেল ডিপুটোৰ পৰা শিকিব লগা যথেষ্টখিনি আছে। প্ৰথমটো হ'ল আমাৰ অসমীয়া যুৱক যুৱতীসকলে সৰু সুৰা কৰ্মবিলাক কৰিবলৈ লাজ কৰে, সেই লাজটো ভাগিব বুলি মই ভাবিছোঁ এই ভিডিঅ'টো দেখি, তো আশা কৰিছোঁ শুনি ভাল পাব। ইয়াৰ আমি 5 জন মানে মোকো আহিলে দেখিব, মই পেট্ৰল পাম্পৰ এওঁলোকে পিন্ধা নিচিনা ইউনিফৰ্মটোৱে পিন্ধোঁ। হয়, আৰু মানে আমি কামেই আচলতে এই যে কিছুমান কথাত আমি সংকোচটো এইটো আঁতৰাব লাগিব, আৰু তেতিয়াহে আচলতে আমি অসমীয়া যি স্বাভিমানৰ কথা কওঁ সেইবোৰ ৰ'ব যেন অনুভৱ হয়। আমি জীৱনৰ চাওঁ আৰু আপুনি যে আহি আমাৰ যে এই অনুভূতিখিনি উপলব্ধি কৰিছে তাৰ কাৰণে আমি খুব সুখী অনুভৱ কৰিছোঁ, আৰু আপোনাক আমি অসমীয়া গামোচা এখনে আদৰিব খুজিছোঁ। একদম বহুত বহুত ধন্যবাদ জনাইছোঁ। আৰু স্বৰ্ণ আছামৰ যি এই জয়যাত্ৰা সঁচা অৰ্থত অসমীয়াগিৰি দেখাইছে, আৰু এই আদৰ্শৰে অন্য যিবোৰ তেল ডিপুত নতুনকৈ আৰম্ভ কৰিব মই ভাবোঁ, সেই তেল ডিপুত এজন হ'লেও অসমীয়াক বিশেষকৈ কৰ্মসংস্থাপন দিয়ক। আৰু আমি আমাৰ কৰ্মই দেখাব খোজোঁ এই যে শুনিতাটো তেলৰ সৰলুকি হয়, তেলৰ কোৱালিটি বেয়া, আমি দুইটাৰ কথাই আমি নিজৰ প্ৰতি ৰাখিব খুজিছোঁ, এইবোৰ কথা যাতে আমাৰ পৰা নাযায়, তেলৰ কোৱালিটি আৰু আমি কোৱান্টিটি, এই দুইটাৰ কথাই আমি ভালকৈ ৰাখিবলৈ সদায় যত্ন কৰিম। আপোনালোক আহক সকলোৱে, আমি তেতিয়া অসমীয়া সবল হ'ম তাকে আশা কৰিছোঁ। আৰু আটাইখিনি এবাৰ আহক, ভিডিঅ'টো শেষ কৰি দিওঁ, আহা ভণ্টি আহা,
সত্ৰাধিকাৰ ককাইদেউ সকলোখিনি চাওক একেলগতে সমিল মিলেধৰে এনেধৰণে কৰ্ম কৰি স্বৰ্ণ আছামক এখোজ আগবঢ়াই নিছে আৰু স্বৰ্ণ আছামৰ এই জয়যাত্ৰা অব্যাহত থাকক। আৰু মই প্ৰায় ভিডিঅ'টো শেষ কৰোঁ জয়া অসমেৰে, সকলোৱে একেলগতে জয়া অসম কৰি ভিডিঅ'টো শেষ কৰিম আৰু আজি ভিডিঅ'টো চাই কেনেকুৱা পাইছে মতামতসমূহ জনাবলৈ নাপাহৰিব। আৰু আজি ভিডিঅ'টো শেষ কৰি মই জয়া অসমে একেলগে ক'ব লাগিব 1 2 3 জয় অসম।